পোন্ধৰ আগষ্টৰ পূৰ্বে বলৱৎ হ'ব ঘৰ নিৰ্মাণৰ নতুন আইন। ৰাজ্যৰ প্ৰতিখন চহৰত বলৱৎ হ'ব নতুন গৃহ নিৰ্মাণ আইন। নিজৰ সপোনৰ ঘৰখন কোনোবাই যদি নিৰ্মাণ কৰিব বিচাৰে তেন্তে এই বাৰ্তা তেওঁলোকৰ বাবে। গুৱাহাটীৰ নিচিনাকৈ ৰাজ্যৰ আন আন চহৰত প্ৰযোজ্য হ'ব গৃহ নিৰ্মাণ আইন। ৰাজ্যৰ পৌৰসভাৰ বাসিন্দাসকলে পোন্ধৰ আগষ্টৰ পিছত আপোন ঘৰখন সাজিবলৈ হ'লে মানিব লাগিব গৃহ নিৰ্মাণ আইন। এই আইনৰ অধীনত মন গ'লেই যধে মধে নিৰ্মাণ কৰিব নোৱাৰিব বিল্ডিং অথবা ঘৰ। ৰাজ্য চৰকাৰৰ গৃহ নিৰ্মাণৰ অনুমতি লোৱাৰ ফলত বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কৰৰ পৰিমাণ। পাৰ্মিশ্যন নোহোৱাকৈ এতিয়া কোনো বিল্ডিং বনাব নোৱাৰে, কাৰণ ৰেৰা ইজ ইনফোৰ্চ। 2016ত ৰিয়েল ইষ্টেট ৰেগুলেটৰী এক্ট আহি গ'ল। মানুহে তেনেকৈ ঘৰ বনাই দিলে, ইয়ে কৰি দিলে, পাৰ্মিশ্যন দি দিলে, তেনেকুৱা নহয়। গোটেই ছিষ্টেমটো এটা ব্যৱস্থাপনাত চলে, এটা প্ৰচেছ আছে, এটা ছিষ্টেমত চলে। কাৰোবাৰ কমপ্লেইন আছে, ৰেৰাত যাব পাৰে। লগতে এই আইনৰ জৰিয়তে পৌৰসভাৰ সকলো কাম কাজৰ লগতে কৰৰ ক্ষেত্ৰত কৰা হৈছে অনলাইনৰ ব্যৱস্থা। এতিয়াৰ পৰা মাচুল প্ৰদান আৰু গৃহ নিৰ্মাণৰ ক্ষেত্ৰত কাৰ্যালয়লৈ আহিব নালাগে পৌৰসভাৰ অন্তৰ্গত বাসিন্দাসকল। গুৱাহাটী পাৰ্মিশ্যনটো অনলাইনে চলি আছে, কিন্তু সেই বাল্যখন একেটা বাল্য গোটেই অসমতে চলি আছে, এইটো অফলাইনত চলি আছিলে বাকী টাউনবিলাকত। এতিয়া সেইখিনি বাকী টাউনবিলাকতো অনলাইন ছিষ্টেমতে কৰাৰ ব্যৱস্থা কৰিছে চৰকাৰে। এই নতুন আইনৰ অধীনত গুৱাহাটীত ঘৰ নিৰ্মাণ কৰিবলৈ বৰ্তমান সকলো আবেদন অনলাইন যোগে কৰাৰো ব্যৱস্থা কৰা হৈছে। এই আইনৰ অধীনত আঢ়ৈ কঠা মাটিৰ পৰিসৰত G+2 ঘৰৰ বাবে অনুমতি দিয়া হৈছে। লগতে বন্ধ কৰা হৈছে দালাল ৰাজৰ ব্যৱস্থাও। যাত আঢ়ৈ কঠা মাটি আছে, তেওঁলোকে G+2লৈকে ৰেচিডেঞ্চিয়েল ঘৰ এটা বনাব পাৰে, কাৰণ ফাৰ্ষ্ট ছেকেণ্ড তিনি মহিলা ঘৰ এটা বনাব পাৰে খুব কম এসপ্তাহৰ ভিতৰতে, গৈছে তাৰ আগতে হ'ব পাৰে। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হিৰক জ্যোতি মালাকাৰ আৰু ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।